হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ডছ আই ৱেলকাম অল অফ ইউ টু মাই ইউটিউব চেনেল নুৰুল আলম নাজৰো আজি আমি এই ভিডিঅ'টিত আছাম হিষ্ট্ৰী অসম ইতিহাস বা অসম বুৰঞ্জী সম্পৰ্কে ত্ৰিশটা অতি দৰকাৰী প্ৰশ্নোত্তৰ আলোচনা কৰিব লৈছো আৰু ইয়াৰ পৰা আপোনালোকে যিকোনো পৰীক্ষাত প্ৰশ্ন পাবই পাব আৰু এই প্ৰশ্নসমূহ বিশেষকৈ যিকোনো গ্ৰেড থ্ৰী বা ফ'ৰ এক্সামিনেশ্যনৰ কাৰণে বা ডিৰেক্টৰ অফ হেল্থাৰ্ভিচ একজামিনেচন টু থাউজেণ্ড টুৱেণ্টি টু আছাম ডিৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টু এনেধৰণৰ পৰীক্ষাৰ বাবে অতিকৈ প্ৰয়োজনীয় গতিকে আপোনালোকে যিসকলে হেল্থত পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব নিশ্চয়কৈ ইয়াৰ পৰা লাভান্বিত হ'ব আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণকৈ চাই আপোনালোকে এই ত্ৰিছটাৰ চাব যে ত্ৰিছটাৰ ভিতৰত কিমান নম্বৰ পায় আপোনালোকে কমেণ্টযোগে মোক জনাব আৰু আপোনালোকে গম পাব যে অসম ইতিহাস বা অসম বুৰঞ্জী সম্পৰ্কে আপোনালোকৰ প্ৰস্তুতি কিমান সম্পূৰ্ণ হৈ আছে প্ৰশ্নসমূহ প্ৰথম প্ৰশ্ন দি আছে কামৰূপ ৰাজ্যত বৰ্মন বংশৰ প্ৰতিষ্ঠা কোন হো ইজ দ্য ফাউণ্ডাৰ অব দ্য বৰ্মন ডাইনেচটি ইন কামৰূপ আৰু ইয়াৰ উত্তৰ হৈছে পুষ্ বৰ্মন পৰৱৰ্তী প্ৰশ্ন কোনজন আহোম ৰজাই পোনপ্ৰথম হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল মানে হো ৱাজ আহোম ৰুলাৰ হো একচেপ্টেড হিন্দুইজিম উত্তৰ হৈছে চুহুংমুং চুহুংমুং নামৰ আহোম স্বৰ্গদেউজনে তেওঁ পোনপ্ৰথমতে হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল কোনজন আহোম ৰজাক বামুণী কোঁৱৰ বুলি জনা যায় বামুণী কোঁৱৰ বুলি কোৱা হুইচ আহোম ৰুলাৰ ইজ নন এজ বামণি কোঁৱৰ উত্তৰ চুহুংমুং পৰৱৰ্তী প্ৰশ্নটি হৈছে কোনজনত পথৰুঘাটৰ ৰণ সংঘটিত হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে ওঠৰশ চৌৰান্নবৈ চনৰ আপোনালোকে এই পথৰুঘাট কোন জিলাত আছে বৰ্তমান উত্তৰ দি হৈছে দৰং জিলাত পৰৱৰ্তী প্ৰশ্ন শৰাইঘাটৰ যুদ্ধত আহোমৰ সেনাপতি কোন আছিল ইয়াৰ উত্তৰ দি হৈছে শৰাইঘাট যুদ্ধত আহোমৰ সেনাপতি আছিল লাচিত বৰফুকন কৰি ৰাজপাটত বহা আহোম শাসকজনৰ নাম কি উত্তৰ দি হৈছে চুকলেংমুং এই চুকলেংমুং নামৰ আহোম শাসকজনে নিজৰ পিতৃক হত্যা কৰি ৰাজপাটত বহিছিল বৰ্মন বংশৰ কোনগৰাকী ৰজাৰ শাসনৰ সময়ত চীনা পৰিভ্ৰাজক হিৱেন চাং ভাৰতলৈ আহিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে কুমাৰ ভাস্কৰ বৰ্মনৰ শাসনকালতে চীনা প্ৰভীৰাজক হিউন চাং ভৰাত উলিয়াইছিল আহোম আৰু মোগলৰ মাজত হোৱা শেষ ৰণখনৰ নাম কি আছিল ইয়াৰ উত্তৰ হৈছে ইটা খুলী ৰণ আৰু এই যুদ্ধ ষোল্লশ বিৰাশী খ্ৰীষ্টাব্দত সংঘটিত হৈছিল কোন চনত ফুলগুৰিৰ কৃষক বিদ্ৰোহ বা ফুলগুৰিৰ ধাৱা সংঘটিত হৈছিল আৰু ইয়াৰ উত্তৰটি হৈছে ওঠৰশ এষষ্ঠি চনৰ ওঠৰ অক্টোবৰ বান ৰজাৰ জীয়ৰী উশাহ কোনে বিয়া কৰাইছিল শুদ্ধ উত্তৰ অনিৰুদ্ধোমসকলে চুকীয়া ৰাজ্য জয় কৰি শাসনৰ বাবে কোনজন বিষয়াক নিয়োগ কৰিছিল প্ৰশ্নটোৱে ভালকৈ চাই ল'ব আহোমসকলে যেতিয়া চুতীয়া ৰাজ্য জয় কৰিছিল তেতিয়া সেই চুতীয়া ৰাজ্য শাসনৰ বাবে কোনজন বিষয়াক নিয়োগ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে শদিয়া খোৱা গোহাঁই প্ৰশ্ন কেতিয়াৰ পৰা অসম ব্ৰিটিছৰ অধীনলৈ যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে ওঠৰশ ছাব্বিছ চনৰ চৌবিছ ফেব্ৰুৱাৰীৰ দিনাৰ পৰা কাৰণ এইদিনতে কি হৈছিল য়ান্দাবু হণ্ডি হৈছিল গতিকে আপোনাক কেতিয়াও প্ৰশ্ন সুধিব পাৰে এন ডাবু সন্ধি বা এন ডাবু ট্ৰিটি বা এন ডাবু এগ্ৰিমেণ্ট কেতিয়া স্বাক্ষৰিত হৈছিল উত্তৰটি হৈছে ওঠৰশ ছাব্বিশ চনৰ চৌব্বিশ ফেব্ৰুৱাৰীৰ পৰা অসমৰ প্ৰাচীনতম শাসকগৰাকীৰ শুদ্ধ উত্তৰ হৈছে মহিৰ দানৱৰ্তী প্ৰশ্ন মহাভাৰতৰ যুদ্ধত কোনজন অসমৰ ৰজাই অংশগ্ৰহণ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভগদত্তৰ ৰজাই কুৱেশ্যন নম্বৰ ফিফটিন শৰাইঘাটৰ যুদ্ধত মোগল সৈন্যৰ সেনাপতি কোন আছিল শৰাইঘাটৰ যুদ্ধত এফালে আছিল আহোম সেনাপতি আছিল লাচিত বৰফুকন একেদৰে মোগল সৈন্যৰ যিজন সেনাপতি তেওঁৰ নাম কি আছিল সেয়া প্ৰশ্ন আৰু ইয়াৰ উত্তৰ হৈছে ৰামসিংহ আছিল মোগল পক্ষৰ সেনাপতি ওঠৰশ সাতাৱন্ন চনৰ চিপাহী বিদ্ৰোহত অসমৰ কোনজন ব্যক্তিয়ে নেতৃত্ব বহন কৰিছিল আমি জানো যে চিপাহী বিদ্ৰোহ হৈছিল ওঠৰশ সাতাৱন্ন চনত এই চিপাহী বিদ্ৰোহত অসমৰ হৈ কোনজন ব্যক্তিয়ে নেতৃত্ব বহন কৰিছিল আৰু নামটি হৈছে ব্যক্তিগৰাকী হৈছে মণিৰম দেৱান পৰৱৰ্তী প্ৰশ্ন কোনজন আহোম স্বৰ্গদেৱে উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল এটা আহোম হৈ আছে আচলতে আহোম হ'ব লাগিছিল কোনজন আহোম স্বৰ্গদেৱে উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল আৰু ইয়াৰ সুন্দৰটো হৈছে গদাধৰ সিংহ গদাধৰ সিংহই উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল পৰৱৰ্তী প্ৰশ্ন শৰাইঘাটৰ যুদ্ধত আহোমৰ সেনাপতি কোন আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে লাচিত বৰফুকন আমি ইতিমধ্যে পালো যে মোগলৰ সেনাপতি আছিল ৰামসিংহ আহোমৰ সেনাপতি আছিল লাচিত বৰফুকন কুৱেশ্যন নম্বৰ নাইনটিন আহোম বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন হু ইজ দ্য হু ইজ দ্য বেষ্ট ৰুলাৰ অৱ আহোম ডাইনেছ আৰু উত্তৰ হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহ আহোমৰ প্ৰথম ৰাজধানী কোন ঠাইত স্থাপন কৰিছিল হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অব আহোম ডাইনেছ এণ্ড আনচাৰ ইজ চৰাইদেউ চৰাইদেউত আহোমসকলৰ প্ৰথম ৰাজধানী স্থাপন কৰিছিল ইংগ বাৰ্মী যুদ্ধ কোন চনত হৈছিল বা এংগল বাৰ্মিজ ৱাৰ আৰু ইয়াৰ শুদ্ধ হৈছে এইটিন হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰ ওঠৰশ চৌবিছ চনত ফাৰ্ষ্ট এংগল বাৰ্মা বা ইং বাৰ্মী যুদ্ধ কোনজন আহোম ৰজাই নিজৰ মাকৰ স্মৃতি চিহ্ন হিচাপে জয়সাগৰ পুখুৰী আৰু জয়দৌল নিৰ্মাণ কৰাইছিল আহোম সেই ৰজাজন বা স্বৰ্গদেউৰ নাম ক'ব লাগে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহ আমি ইতিমধ্যে প্ৰশ্ন পঢ়িলোৱেই যে আহোমৰ আহোম বংশৰ শ্ৰেষ্ঠ ৰজাজনৰ নাম কি আৰু তেওঁ আছিল স্বৰ্গদেউ ৰুদ্ৰসিংহ আৰু তেওঁই নিজৰ মাতৃৰ চিন হিচাপে জয়সাগৰ পুখুৰী আৰু জয়দৌল নিৰ্মাণ কৰিছিল ংশৰ শেষ ৰজাজান আছিল কুমাৰ ভাস্কৰ বৰ্মন আমি ইতিমধ্যে পঢ়িলোৱে যে কুমাৰ ভাস্কৰ বৰ্মনৰ শাসনকালৰ সময়ত চীনা পৰিভাজক হিউন চান কামৰূপ ভ্ৰমণলৈ আহিছিল বা অসমলৈ আহিছিল মহামা গান্ধী প্ৰথমবাৰৰ বাবে কোন চনত অসমলৈ আহিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ঊনৈছশ একৈছ চন হাণ্ড্ৰেডি ওৱান কোন ৰজাৰ দিনত আহোম ৰাজ্যৰ ৰাজধানী গড়গাঁৱত প্ৰতিষ্ঠা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে চুকলেংমুঙৰ দিনত আহোম ৰাজ্যৰ ৰাজধানী গড়গাঁৱত প্ৰতিষ্ঠা হৈছিল মানৰ আক্ৰমণৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল আহোমৰ শাসকজনৰ নাম কোন আছিল যেতিয়া মানে প্ৰথমবাৰ আক্ৰমণ কৰিছিল চন্দ্ৰকান্ত সিংহ আছিল আহোম স্বৰ্গদেউ তেওঁৰ শাসনকালৰ সময়তে মানৰ প্ৰথম আক্ৰমণ হৈছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন আহোম ৰজাৰ প্ৰথমজন বড়বৰুৱাৰ নাম কি আছিলো যিজন বৰুৱাক প্ৰথমবাৰৰ বড়বৰুৱা উপাধি প্ৰদান কৰিছিল সেই বৰবৰুৱাজনৰ নাম কি আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মোমাই তামুলী কিমান চনত কুমাৰ ভাস্কৰ বৰ্মন প্ৰাগ্যোতিক ফুৰ হিংসাখনত বহে আমি ইতিমধ্যে পঢ়িলোৱে যে বৰ্মন বংশৰ অন্তিমজন শাসকৰ নাম আছিল কুমাৰ ভাস্কৰ বৰ্মন আৰু এইটো প্ৰশ্ন পঢ়িলো যে কুঞ্জন বৰ্মন বংশৰ শাসকৰ শাসনকালত চীনা পৰিভাজক হিউন চাং অসম বা কামৰূপ ভ্ৰমণলৈ আহিছিল আৰু সেইজন আছিল কুমাৰ ভাস্কৰ বৰ্মন এতিয়া ক'বলৈ গ'লে কিমান চনত কুমাৰ ভাস্কৰ বৰ্মনে প্ৰাগজ্যোতিষৰ হিংসাখনত বহিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে পাঁচশ চৌৰান্নবৈ খ্ৰীষ্টাব্দত ফাইভ হাণ্ড্ৰেড নাইনটি ফ'ৰ বিচি কোচ ৰজাসকলৰ শিলালিপিত ব্যৱহৃত ভাষাটো কি আছিল কোচ ৰজাসকলে তেওঁলোকে শিলালিপিত কি ভাষা ব্যৱহাৰ কৰিছিল হৈছে সংস্কৃত ভাষা কিমান ছাৰ ছৈয়েদ মহম্মদ ছাদ্লাই মন্ত্ৰীসভা গঠন কৰিছিল চনটো ক'ব লাগে আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছিল ঊনৈছশ সাতত্ৰিশ চনটিন হাণ্ড্ৰেড থাৰ্টিভেন আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইমানে আপোনালোকে ভিডিঅ'ৰ বিষয়বস্তু কেনে পালে জনাবলৈ নাপাহৰিব আৰু আপোনালোকে আপোনালোকৰ মূল্যৱান পৰামৰ্শ আমাক জনাব বুলি আশা থাকিল আৰু আপোনালোকলৈ এটাই বিশেষ অনুৰোধ আপোনালোকে যদি প্ৰথমবাৰৰ মোৰ চেনেলটি চাই আছে আৰু চেনেলটিতে ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিলে পৰৱৰ্তী সময়ত মই যিমান ভিডিঅ' আপলোড কৰিম তাৰ নটিফিকেশ্যনসমূহ পাই থাকিব আৰু আজিৰ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ